আপোনালোকে জানে এই যিটো আমাৰ দাবী অৰ্থাৎ আমাৰ কমতাপুৰৰ দাবীৰ লগতে আমাৰ জনজাতিকৰণৰ দাবী আজি বছৰ বছৰ ধৰি আমি দাবী কৰি অহাৰ পিছত কোচসকলে এই প্ৰতিটো দাবীত আমাক চৰকাৰে প্ৰতাৰণা কৰা কৰি অহা দেখিবলৈ পাইছে আপোনালোকে আৰু এই ক্ষেত্ৰত তেখেতসকলে নিৰ্বাচনৰ আগত তেখেতসকলে বাৰে বাৰে আমাক প্ৰতিশ্ৰুতি দিয়ে যে জনজাতিকৰণৰ ক্ষেত্ৰত আমি সম্পূৰ্ণভাৱে কোচসকলক আগত ৰাখি জনজাতি কৰিম বুলি তেখেতসকলে আমাক কি দিয়ে প্ৰতিশ্ৰুতি দিয়ে কিন্তু প্ৰতিশ্ৰুতিৰ তেখেতসকলৰ ফলাফল আমি সদায় জিৰ' পাওঁ আৰু এই কাৰ্যসূচী কৰি আজি বছৰ বছৰ ধৰি অতিক্ৰম কৰি আহিছে আৰু সেই উদ্দেশ্যতে আজি আমি এই দাবী উত্থাপন কৰাৰ সবল দৃষ্টিভংগীৰে আজি আমি বাক্সা জিলাৰ সন্মিলনী আৰু বাক্সা জিলাৰ মহিলা সন্মিলনী আৰু লগতে আক্ৰাছুৰ এই তিনিওটা গোটৰ সহযোগত আমি অসম চৰকাৰ আৰু ভাৰত চৰকাৰক আমি প্ৰবল দাবী জনাই বুজাই দিব বিচাৰিছোঁ এইবাৰ যদি তেখেতসকলে আমাৰ দাবীখিনি তেখেতসকলে কি নকৰে সদনত উত্থাপিত কৰি আমাক জনজাতিকৰণৰ মৰ্যাদা দিয়াৰ ক্ষেত্ৰত যদি তেখেতসকলে পিছ হকা পিছলা কৰি থাকে বা ৰাজনীতিৰ পৰিকল্পিতাত আমাক সোমাই থাকে তেতিয়াহ'লে তেখেতসকলক আমি আজিৰ এই প্ৰতিবাদী কাৰ্যস্থলীৰ পৰা বুজাই দিব বিচাৰিছোঁ যে তেখেতসকলে যেনেকৈ আমাক ঠগামী প্ৰতাৰণা কৰি আহিছে আমাৰ এই এইবেলিয়েও আমাৰ এই গোটেই জাতিটোৱে একত্ৰিকৰণ কৰি তেখেতসকলক ভোটাৰ পৰা ভোটৰ পৰা তেখেতসকলক প্ৰবঞ্চন কৰি তেখেতসকলে সেই আসনৰ পৰা নামি অনাৰ প্ৰতিশ্ৰুতিৰে আজি ইয়াত সমবেত হৈ আমি প্ৰবল দাবী কৰিছোঁ ন এছ ডি ন ৰেচ লগতে কমতাবোৰৰ ৰাজ্যৰ দাবীত উখাপন কৰি আজি ইয়াত আমি সমবেত হৈ প্ৰতিবাদ কৰিছোঁ চাওক এথুপৰ আপোনালোকৰ ফালৰ পৰা অহা মানে প্ৰশ্নটো আমাৰ কাৰণে দুৰ্ভাগ্যজনক প্ৰশ্ন এইটোতে আমি যে কোচসকলক বাৰে বাৰে প্ৰতাৰণা কৰা কৰি অহা বুলি এই কথাষাৰ প্ৰকাশ কৰিছোঁ তেখেতসকলে সদায় আমাক এই আশাৰ কথা কয় যে ৰাজনীতি আহিলে আমাক কি নিদিয়ে জনজাতিৰ ক্ষেত্ৰতে হওক কমতাপুৰ ৰাজ্যতে কথাতে হওক বা অন্যান্য দৃষ্টিভংগীৰ লাভালাভৰ ক্ষেত্ৰতে হওক তেখেতসকলে সদায় মন্তব্য আগবঢ়াই আছে সেইকাৰণে আমি তেখেতসকলক জনাই দিব বিচাৰিছোঁ আগতীয়াকৈ জনাই দিব বিচাৰিছোঁ বিধানসভাৰ মানে নিৰ্বাচনৰ আগমুহূৰ্তত আপোনালোকে যদি সেই পুৰণা মন্তব্যটোকে যদি ৰাখি থাকে তেতিয়াহ'লে আপোনালোকে আপোনালোকৰ মন্তব্য ৰাখি থাকিব আৰু আমিও এইবাৰ গোটেই কোচ জাতিটো জনগোষ্ঠীটো একত্ৰিকৰণৰ একতা সিদ্ধান্ত গ্ৰহণ কৰি তেখেতসকলক সেই পদৰ পৰা আমি মানে হতাধিকাৰৰ পৰা আমি মানে তেখেতসকলক মানে আঁতৰাই আমি সম্পূৰ্ণ এটা নতুন অগ্ৰগতি এটা চৰকাৰ এখন মানে গঠন কৰাৰ কাৰণে আমি নিশ্চয় পৰিকল্পিতভাৱে আমি আগবাঢ়িম বুলি আমি আজি প্ৰতিশ্ৰুতিবদ্ধ হ'ম আজি আমি ইয়াত কি উদ্দেশ্যৰে উপবিষ্ট হৈছোঁ যে সৌদৌ অসম কোচ ৰাজবংশী সন্মিলনীৰ তৰফৰ পৰা বাঁচকা জিলা কোচ ৰাজবংশী সন্মিলনীৰ তৰফৰ পৰা আমি আজি দুয়োখন দিয়া ধৰ্ণা কাৰ্যসূচী হাতত লৈছোঁ আৰু ধৰ্ণা কাৰ্যসূচী এইটো কাৰণতে হাতত লৈছোঁ যে অসম চৰকাৰ এ জি পি কংগ্ৰেছ আৰু আজি আহি আহি আমি বিজেপিয়েও আমাৰ প্ৰতি বছৰে যে ইলেকশ্যন অহাৰ সন্মুখত আমাৰ কোচ ৰাজবংশীয় সন্মিলনীক জনজাতিকৰণ কৰাৰ কাৰণে আমাক এক প্ৰতিশ্ৰুতি দিয়ে আৰু যেতিয়া নিৰ্বাচন শেষ হৈ আমাৰ হোটেৰে জয়যুক্ত হয় তেতিয়া তেওঁলোকে আমাক বাৰে বাৰে প্ৰতাৰণা কৰি আছে আৰু আমি এইবাৰ অসম চৰকাৰক সকীয়াই দিব বিচাৰিছোঁ যাতে এইবাৰ এইবেলি নিৰ্বাচন অহাৰ আগমুহূৰ্তত অৰ্থাৎ বিধানসভা নিৰ্বাচন অহাৰ আগমুহূৰ্তত যদি আমাক কোচ ৰাজবংশী সন্মিলনীক জনজাতিকৰণ নকৰে তেতিয়াহ'লে আমি তেওঁলোকক সুকীয়াই দিম যে অসম চৰকাৰ বিজেপিক আমি সেই গদিৰ পৰা নমিয়াই আনিম বুলি আমি সৌদ অসম কোচ ৰাজবংশীৰ তৰফৰ পৰা আমি বিনম্ৰভাৱে তেওঁলোকক সুকীয়াই দিব বিচাৰিছোঁ আৰু এইবাৰ আমি সংকল্পবদ্ধ হৈছোঁ যে তেওঁলোকক তেওঁলোকে যদি আমাক সদায় বঞ্চিত কৰি আহে তেতিয়াহ'লে আমি নিশ্চয় আমি এটা অসংগঠনীয় ৰাজনৈতিক দলক ফট দি আমি তেওঁলোকক জয়যুক্ত কৰি আমি বিধানসভাৰ মজিয়ালৈ পঠিয়াম আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ